নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰলৈ বাটাৰ চিকেন ৰেচিপি এটা লৈ আহিছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ মোৰ এটা অনুৰোধ আপোনালোকে যদি মোৰ এই চেনেলটোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল অপশ্যনটো চুই দিব তেতিয়া মোৰ চেনেলৰ নতুনকৈ অহা ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ বাটাৰ চিকেন বনাবৰ কাৰণে আধা কেজি চিকেন ভালকৈ ধুই লৈছোঁ এতিয়া চিকেনখিনি মেৰিনেট কৰিবৰ কাৰণে আধা বাতি দৈ লৈছোঁ আৰু দৈখিনিৰ লগত এক চামুচ আদা নহৰুৰ পেষ্ট আধা চামুচ নিমখ আধা চামুচ চাট মছলা আধা চামুচ ধনিয়া পাউদাৰ আধা চামুচ জিৰা পাউদাৰ আধা চামুচ গৰম মছলা আধা চামুচ ৰেড চিলি পাউদাৰ আৰু আধা চামুচ হালধি দি এখন চামুচেৰে ভালকৈ লৰাই মিক্স কৰি লৈছোঁ মিক্স কৰা হৈ গ'ল এতিয়া চিকেনখিনিৰ লগত মিক্সাৰখিনি ভালকৈ সানি মেৰিনেট হ'বলৈ এঘণ্টামানৰ কাৰণে চিকেনখিনি ঢাকি ফ্ৰিজত ৰাখি দিম মাংসৰ ভাল এটা টেষ্ট আহিবৰ কাৰণে মেৰিনেশ্যনৰ খুবেই প্ৰয়োজন হাতত সময় থাকিলে দুই তিনি ঘণ্টা ৰাখিব পাৰিলে খুবেই ভাল আৰু যদি সময় নাথাকে আধা ঘণ্টামান ৰাখিলেও হ'ব এতিয়া গ্ৰেভীৰ কাৰণে মিক্সাৰখিনি প্ৰস্তুত কৰি ল'বলৈ গেছত এখন কেৰাহী পাতি দিছোঁ কেৰাহীখন গৰম হোৱাত এক চামুচমানৰ জোখেৰে তেল দিছোঁ তেলখিনি গৰম হোৱাত দুটা পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি থৈছিলোঁ এতিয়া পিঁয়াজখিনি দি ভাজি লৈছোঁ গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ পিঁয়াজখিনি দুই তিনি ছেকেণ্ডমান ভাজি লোৱাৰ পিছত এতিয়া এক চামুচৰ জোখেৰে এডোখৰ বাটাৰ দিছোঁ আৰু লগত দুটা কেঁচা জলকীয়া ফালি দিছোঁ দুটা বিলাহী সৰু সৰুকৈ কাটি থৈছিলোঁ এতিয়া বিলাহীখিনি দি ভাজি লৈছোঁ আৰু দহটামান কাজু বাদাম দিছোঁ এতিয়া গোটাকৈ কেইফুটামান নহৰু আৰু সৰু সৰুকৈ কাটি লোৱা কেইডোখৰমান আদা দিছোঁ আৰু ভালকৈ ভাজি লৈছোঁ তিনি চাৰি ছেকেণ্ডমান ভাজি লোৱাৰ পিছত এতিয়া একাপ পানী দি সিজিবলৈ দিছোঁ এতিয়া আধা চামুচ নিমখ এক চামুচ ভিনেগাৰ এক চামুচ চেনি এক চামুচ কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু আধা চামুচ গৰম মছলা দিছোঁ আৰু ভালকৈ ভাজি লৈছোঁ বিলাহীখিনি ভালকৈ সিজিবৰ কাৰণে আকৌ একাপ পানী দি দিছোঁ আৰু ভালকৈ উতলাই অলপ সময় সিজিবলৈ দিছোঁ অলপ সময় ভজাৰ পিছত পিঁয়াজ বিলাহী ধুনীয়াকৈ সিজিলে এতিয়া এটা বাতিত কাঢ়ি লৈছোঁ আৰু ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হ'লে মিক্সিত পিচি এটা স্মুথ পেষ্ট বনাই ল'ম এঘণ্টামানৰ পিছত মেৰিনেট কৰি থোৱা চিকেনখিনি এতিয়া প্ৰথমতে মই ফ্ৰাই কৰি ল'ম গেছত কেৰাহী পাতি দিছোঁ কেৰাহীখন গৰম হোৱাত দুচামুচমান তেল দিছোঁ আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিছোঁ তেলখিনি ভালকৈ গৰম হ'ল এতিয়া গোটেইখিনি চিকেন একেলগতে দি মই ফ্ৰাই কৰি লৈছোঁ গেছৰ ফ্লেমটো কমাই ফ্ৰাই কৰিছোঁ আৰু এইফালে চিকেনখিনি ফ্ৰাই হয় মানে মই পেষ্টখিনি বনাই লওঁ গ্ৰেভীৰ কাৰণে প্ৰস্তুত কৰা মিশ্ৰণখিনি সম্পূৰ্ণ ঠাণ্ডা হ'ল এতিয়া মই এটা মিক্সিৰ বাতিত ভৰাই পেষ্ট বনাই লৈছোঁ পেষ্টখিনি বনোৱা হৈ গ'ল এতিয়া গেছৰ ফ্লেমটো বঢ়াই চিকেনখিনি অলপ সময় ফ্ৰাই কৰাৰ পাছত চিকেনখিনিও ফ্ৰাই কৰা হৈ গ'ল এতিয়া এটা বাতিত কাঢ়ি লৈছোঁ চিকেনখিনি কাঢ়ি লোৱা হৈ গ'ল এতিয়া একেখন কেৰাহীতে দুচামুচমান তেল দিছোঁ আৰু এক চামুচ বাটাৰ দিছোঁ গেছৰ ফ্লেমটো কমাই লৈছোঁ আৰু বাটাৰখিনি গলি যোৱাত আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউদাৰ দিছোঁ আৰু আধা চামুচ গৰম মছলা দিছোঁ আৰু এতিয়া পেষ্টখিনি দিছোঁ আৰু লৰাই লৰাই অলপ সময় ভাজি লৈছোঁ খুব ধুনীয়া কালাৰ এটা আহিছে অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া একাপ পানী দি দিছোঁ এতিয়া অলপ কচুৰি মেথি হাতেৰে মোহাৰি দি দিছোঁ কচুৰি মেথি দিলে মাংসৰ সোৱাদ বাঢ়ে আৰু এটা ধুনীয়া ফ্লেভাৰ আহে কচুৰি মেথি দিয়াৰ পিছত এতিয়া ফ্ৰাই কৰি থোৱা চিকেনখিনি দিছোঁ আৰু ভালকৈ লৰাই মিক্স কৰি লৈছোঁ এতিয়া আধা চামুচ নিমখ দিছোঁ এইখিনিতে আপোনালোক যিসকলে মোৰ চেনেলটো ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে সকলোকে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে নাই কৰা তেওঁলোকক অনুৰোধ কৰিছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ সঁহাৰিয়ে মোক নতুন ৰেচিপি নতুন ভিডিঅ' বনাবৰ কাৰণে উৎসাহিত কৰে এতিয়া ঢাকন মাৰি ল' ফ্লেমত দহ পোন্ধৰ মিনিটমান সিজিবলৈ দিম মাজে মাজে লৰাই থাকিম ছয় সাত মিনিটমানৰ পাছত ঢাকনখন আঁতৰাই এবাৰ লৰাই দিছোঁ নহ'লে তলত লাগি যাব পাৰে এতিয়া আকৌ ঢাকন মাৰি অলপ সময় সিজিবলৈ দিছোঁ সাত আঠ মিনিটমানৰ পাছত ঢাকনখন আঁতৰাই বাটাৰৰ টেষ্টটো অলপ বেছি হ'বৰ কাৰণে আৰু কেইডোখৰমান বাটাৰ দি দিছোঁ আৰু এবাৰ ভালকৈ লৰাই গেছটো অফ কৰি ওপৰত ধনিয়া পাত কাটি দিছোঁ বাটাৰ চিকেন বনালে ফ্ৰেছ ক্ৰীম দিব পাৰিলে বেলেগ এটা টেষ্ট আহে আজি মোৰ ওচৰত নাছিল সেইবাবে দিয়া নাই আৰু এতিয়া বাটাৰ চিকেন ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গ'ল ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ আৰু যদিহে ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিল লাইক এটা কৰি দিব এতিয়া আজিলৈ আহোঁ আকৌ লগ পাম নতুন এটা ৰেচিপি লৈ নতুন এটা ভিডিঅ'ত ধন্যবাদ